वेलकम बैक टू माय यूट्यूब चैनल धूप निकलती ब्लॉगটো মানে একদম অলপ ইঞ্জিনিয়াৰিং নহয় আৰু আজি ব্লগটো খতৰনাক ব্লগ হ'ব মানে এটা ইটা এইটো ইটা চাবে ফলে ইটা দিস ইটা এইটো ভাঙা ইটা বাৰু বহুতে জানে কথাটো এই ইটা প্ৰসেসিংটো কেনেকুৱা কিন্তু বহুতে নাজানেও আৰু মই জানো কিন্তু মই নাজানো মানে কেনেকৈ গোটেইখিনি প্ৰসেস মানে ফাৰ্ষ্টৰ পৰা এণ্ডিঙৰ লৈকে এটা ইটা কেনেকৈ বনোৱা হয় গোটেইখিনি প্ৰসেসিংটো মই আজি আপোনালোকক এই ভিডিঅ'ত দেখাবলৈ আছে লিটুল দা আৰু লিটুল দা SBI ন আপোনাৰ ইটা কথা SBI ষ্টেট বেংক অফ ইণ্ডিয়া নহয় SBI ফুল মিনিংটো কি দাদা একচুয়ালি শংকৰ বিক্স ইন্ডাষ্ট্ৰি ওকে এতিয়া আমি গোটেইখিনি প্ৰসেসিং চাম দাদাই ধুনীয়াকৈ দেখাই দিব ফাৰ্ষ্ট কামটো কি মাটিটো আনা কাম আচলতে প্ৰথম কামটো হ'ল আমি মাটিটো আমি সিলেকশন কৰোঁ আমি সেই ডায়মণ্ড বিক্স মানে হীৰা মাটি যেটো পাম ক'ৰ পৰা আনা হয় মাটিটো এইটো পথাৰৰ পৰা আনা হয় পথাৰৰ পৰা আনা হয় আৰু সেই মাটিটো আমি তাৰ পৰা ইয়াৰ লগে লৈ আহে হয় কালেকশন কৰি কিনে ইয়াতে মাটিটো আনাৰ পিছত তাৰপিছত নেক্সট প্ৰসেসটো কি হয় আমি দেখাই আছোঁ মাটিটো আনা হয় মাটিটো আনাৰ পিছত এটা দেখা পাইছে আপোনালোকে এইপিনে মাটিটো মানে পুৰা বোকা মানে গিলা কৰি লোৱা হয় মাটিটো ইয়াতে গিলা কৰাৰ পিছত এই JCB দি মাটিটো সেই মেচিনটোত ভৰোৱা হয় আৰু সেই মেচিনটোত ভৰোৱাৰ পিছত মাটিটো মানে পুৰা পিঠাগুড়ি টাইপ মানে একদম মিহি কৰি দিয়ে মানে স্মুথ কৰি দিয়ে মাটি নক সিকিউৰিটি এপ ভিডিঅ'টো ষ্টাৰ্ট হোৱাৰ আগতে এই এপছটোৰ কথা কওঁ এই এপছটো হ'ল এটা এণ্টিভাইৰাছ মোবাইলৰ কাৰণে মানে এটা এণ্টিভাইৰাছ এপ য'ত আপোনালোকে এই এপছটো ব্যৱহাৰ কৰি আপোনাৰ মোবাইলটো আজিকালিতো সকলোৰে মোবাইল মানে বহুতখিনি হেং মাৰি থাকে মানে বহুত ফাইল থাকে কিবা কিবি মানে ভাইৰাছো সোমাই থাকে চ' এই এপছটো আপোনালোকে ইউজ কৰি নক সিকিউৰিটি এপছটোত আপোনালোকে স্কেন কৰাৰ পিছত যদি কিবা ভাইৰাছ পায় আৰু সেই ভাইৰাছটো আপোনালোকে এই এপছটোৰ দ্বাৰাই ডিলিট কৰিব পাৰিব আৰু লগতে এই নক সিকিউৰিটি এপছটোত বহুত ধৰণৰ ফিচাৰ্ছ পাব আপোনালোকে ইউজ কৰিলে গম পাব যেনে আপোনালোকৰ এপছবিলাকত আপোনালোকে এক্সট্ৰাকে লগ লগাই দিব পাৰে আৰু লগতে আপোনালোকে ধৰক গেম চেম খেলি থাকিলে বহুত নটিফিকেশ্যন আহি থাকে সেই নটিফিকেশ্যনবোৰ আপোনালোকে অফ কৰি দিব লাগে ডেছক্ৰিপশ্যনত লিংক আছে আপোনালোকে নক সিকিউৰিটি এপছটো ডাউনলোড কৰি এবাৰ চাব পাৰে থেংক ইউ ছ' মাছ এতিয়া তাৰ পৰা ঠেলাত মাটি অনা হয় আৰু মাটি আনি কিনে নেক্সট প্ৰচেছটো আপোনালোকক দেখাই আছোঁ এতিয়া এনেকৈ এটা থোৱা হয় ধুনীয়াকৈ মাটিটো যোনটো ইটাৰ মাটিটো আৰু এই বাইদেউ এইফালে দেখা পাইছে আপোনালোকে কৰি আছে এতিয়া বাইদেউ আপোনাৰ নামটো অঁ ঠিক আছে তাৰপিছত এতিয়া মাটিটো এটা এই বস্তুটো কাঠৰ হয় ন দাদা কাঠৰ হয় কি কাঠৰ হ'ব লাগিব চিচু কাঠ অ'কে বেলেগ কাঠ হ'লে বস্তুটো ভাঙি যোৱাৰ চান্স থাকে এতিয়া ইয়াতে দি দিওঁ পুৰা পাৰফেক্টলি একদম ধুনীয়াকৈ উইথ লগো SBI ধুলা উইথ লগো SBI ধুনীয়াকৈ একদম এটা কিমান টাইম শুকোৱা হয় বস্তুটো এইটো একচুৱেলি যদি ঠাণ্ডা যদি কুঁৱলী পৰি থাকে তেতিয়াহ'লে আপোনাৰ একদম কম হ'লেও 4 দিন লাগে 4 দিন হয় কিন্তু এইটো এইকাৰণে লাগে যে এইটো অকল হীৰা মাটি ন ভিতৰৰ পৰা শুকাব লাগিব 4 দিন লাগিব 4 দিন এনেকৈ শুকাব লাগিব বস্তুটো এনেকৈ লগোৱা হয় ধুনীয়াকৈ আপোনালোকে দেখা পাইছে এনেকৈ ধুনীয়াকৈ 4 দিন হয় প্ৰায় 4 দিন আৰু যদি ৰ'দটো কাঢ়া হয় তেতিয়াহ'লে দুদিনতো হয় কিন্তু সেইটো আপোনাৰ ধৰক এপ্ৰিল মানত যিটো ৰ'দত কাঢ়া সেইটো হয় এতিয়া মানে ইয়াতে ৰখাৰ পিছত দুদিন পিছত আকৌ ইয়াৰ নেক্সট প্ৰচেছটো ষ্টাৰ্ট হ'ব ইয়াৰ পৰা এনেকৈ ৰাখিলোঁ এই দুদিন ইয়াত থাকিলে ইয়াৰ পৰা এইটো আচলতে এনেকৈ যিবোৰ এইবোৰ আচ্ছা ইয়াতে দুদিন ৰাখি আকৌ এই বস্তুটো ইয়াতে চিফ্ট হ'ব বস্তু আপোনালোকে দেখা পালে তাৰ পৰা দুদিন পিছত যেতিয়া ইটাটো শুকাই যাব এনেকৈ ইয়াতে অনা হয় এইটো আপোনালোকে দেখা পাইছে ধুনীয়াকৈ সজোৱা আছে এইটো এনেকৈ সজোৱাৰ এটা প্ৰচেছ আছে সেইকাৰণে এইটো ভালদৰে কৰিব লাগে কাৰণ ওপৰত কয়লা দিলে সি একেবাৰে তললৈকে আহিব লাগিব আহি যাব তলৰ পৰা সি জ্বলিব ধুনীয়াকৈ জ্বলিব সেইটোৱে মানে ইমান সহজো নহয় যিমান সহজ আমি মানে দেখি পেলাই গম পাওঁ বা ইটাটো চাওঁতে গম পাওঁ জ্বলাই দিলে হ'ল ইমান সহজ নহয় ডিপাৰ্টমেণ্ট থাকে মিস্ত্ৰী চব ডিপাৰ্টমেণ্টৰ বেলেগ মিস্ত্ৰী এটা থাকে সজোৱা যোনটো সজোৱা মিস্ত্ৰী এটা থাকে জ্বলোৱাটো বেলেগ ডিপাৰ্টমেণ্ট আৰু এটা হ'ল তাতে ওলোৱা চব তিনিটা প্ৰচেছটো পাৰফেক্ট হ'ব লাগিব তেতিয়াহে আপুনি এটা ষ্ট্ৰং মজবুত ইটা পাব এনেই দেখাত বহুত ইজি লাগে কিন্তু মই আজি ইয়াতে আহি গম পালোঁ কিন্তু ইমান ইজি প্ৰচেছ নহয় এইটো বাপৰে বাপ আৰু ইয়াতে থকা মিস্ত্ৰীবিলাকে যিমান ভালকৈ মানে যেন পাৰফেক্টলি কামবিলাক কৰিব সিমানে আপোনালোকৰ ঘৰটো সিমান পাৰফেক্ট হ'ব দেখা পাইছে সজোৱা দেখা পাইছে এইটো ফাৰ্ষ্ট প্ৰচেছ ইটাটো শুকোৱাৰ পিছত এইটো ফাৰ্ষ্ট প্ৰচেছ এইপিনে সজোৱা হয় এইটো ধুনীয়াকৈ আৰু ছেকেণ্ড প্ৰচেছটো হ'ল এইপিনে আপোনালোকক দেখাই আছোঁ মই ছেকেণ্ড প্ৰচেছটো হ'ল এইফালে আপোনালোকৰ এইটো জ্বলোৱা এইটো মিস্ত্ৰীবিলাকে জ্বলাই আছে মানে সেই যোনটো সজোৱা চিষ্টেমটো আছে সেই সজোৱাটো ইয়াতেও সজাইছিল মানে এনেকৈ মিস্ত্ৰী সিহঁতে এইটো জ্বলোৱা মিস্ত্ৰীবিলাকে এনেকৈ জ্বলাই গৈ থাকে এতিয়া এনেকৈ সেইখিনি জ্বলোৱা হ'ল তাৰপিছত এইখিনি জ্বলাব তাৰপিছত এনেকৈ জ্বলাই এইপিনে আকৌ জ্বলাই আৰু ওপৰত যোনটো বনাইটো বিল্ডিংটা যোনটো সজোৱা হয় এইটো বস্তুটো এই ওপৰত
এইটো এনেকৈ এটা এই দিয়া হয় এইটো কয়লা সোমাব মানে গেটাছ দিয়ে এতিয়া বস্তুটো এনেকৈ ঢাকি থৈ দিয়া আছে এইটো এইপিনি কয়লাটো দি দি পূৰা জ্বলাই মানে বস্তুটো কয়লা লোৱাই কয়লা है ना भैया हाँ कोयला है हाँ ये कोयला अभी कैसे डालेंगे दिखा दीजिए तो हाँ এইটো এইটো এনেকৈ জ্বলোৱা হয় এইটো আপোনালোকে এইটো ৰঙা হৈ আছে এইটো বাপৰে বাপ এইটো মই চকুদি দেখা পাই আছোঁ কিন্তু কেমেৰাত এইটো কেপচাৰ হোৱা নাই বস্তুটো এইটো কেমেৰাত কেপচাৰ হোৱা নাই কিন্তু ভিতৰত গোটেই ইটাবিলাক একদম ৰঙা হৈ আছে মানে চাওক এইটো মোবাইল দি কৰি আছোঁ এতিয়াই গোটেই ৰঙা হৈ আছে ভিতৰত আপোনাৰ চাওক গোটেই ৰঙা হৈ আছে ভিতৰত ইমান হিট আছে এই ৰ'দডাল ইমান 10 ছেকেণ্ডত গলি যাব যদি আপুনি 10 ছেকেণ্ড ৰাখে তেতিয়া একদম ৰঙা হৈ যাব আপুনি যদি ধৰক 1 মিনিট ৰাখে 1 মিনিট ৰাখিলে ৰ'দডাল নোহোৱা হৈ যাব আৰু এই যে বস্তুটো সেই কৰি আছে গোটেইখিনি জ্বলাই আছে এই ধোঁৱাটো এইটোৰ বাহিৰেদি ওলাই যায় ন এই ধোঁৱাটো এইপিনি বাহিৰেদি এনেকৈ ওলাই যায় 115 মিটাৰ হাইট আছে অ'কে 115 মিটাৰ হাইট এইটো আপোনালোকে গোটেইখিনি প্ৰচেছ দেখা পালে ফাৰ্ষ্টতে মাটিটো অনা হয় প্ৰথম ফাৰ্ষ্ট প্ৰচেছ ছেকেণ্ড প্ৰচেছ মাটিটো গিলা কৰা হয় ছেকেণ্ড থাৰ্ড প্ৰচেছ বস্তুটো যোৱা মানে সেই কৰা হয় লগোটো লগোৱা হয় আৰু তাৰ শ্বেপটো অনা হয় ফাৰ্মাৰ এটা থাকে মাটিটো দিয়া হয় দি কিনে এইটো তাৰ নেক্সট প্ৰচেছটো হ'ল শুকুৱাই পেলাই ইয়াতে সজোৱা হয় এইটো এটা যোনটো দেখালে তাৰ নেক্সট প্ৰচেছটো হ'ল জ্বলোৱা আৰু লাষ্ট প্ৰচেছটো আপোনাৰ যোনটো ইটা ওলাই ইটা এইটো লাষ্ট প্ৰচেছ ইয়াতে আপোনাৰ গোটেইখিনি ইটা ওলোৱা হয় ন দাদা ইয়াতে একচুৱেলি গোটেইখিনি পুৰা হোৱাৰ পিছত ইয়াৰ পৰা বস্তুটো ওলোৱা হয় ওলোৱাৰ পিছত কিবা কাম থাকে নেকি পলিচ কৰে নাই একো নাই ওলোৱাৰ পিছত আমি বিক্ৰী কৰোঁ এইটো লাষ্ট প্ৰচেছটো হ'ল একদম বিক্ৰী কৰাটো কি হয় আমি আমাৰ ইটাটোত আমি কোনো ধৰণৰ এডিশ্যনেল বস্তু ইউজ নকৰোঁ এডিশ্যনেল মাটি ইউজ নকৰোঁ আমি একদম পিয়'ৰ ক্লে ব্ৰিক্সে ইউজ কৰোঁ এনে ৱেইট কৰা হয় নেকি চব একে সমান থাকে নেকি ইটা নাই ইটাটো একচুৱেলি আমি পিচ হিচাপত বিক্ৰী কৰোঁ পিচ হিচাপত এতিয়া পিচ হ'লেও মানে ইয়াতে কোৱালিটি ভালেকেইটা আছে 6টা কোৱালিটি আছে 6টা কোৱালিটি 6টা দাম তো সেইকাৰণে যিটো আমাৰ মানে সাধাৰণতে আমি ঘৰত ইউজ কৰোঁ 1 নম্বৰ ইটা বুলি কওঁ মানে ইটা আপোনালোকৰ এটা 6টা কোৱালিটি বনোৱা হয় হয় আপোনাৰ 6টা কোৱালিটি মানে আমি যে দেখা পালে যে পুৰোতেই তাতেই কিছু 6টা কোৱালিটি হৈ যায় আচ্ছা আচ্ছা পুৰোতে 6টা কোৱালিটি যায় সেই 6টা কোৱালিটি হৈ যায় তেনেকৈ এইটো বেলেগ বেলেগকৈ ৰাখা আছে মানে এইটো নম্বৰ ইটা এতিয়া 1 নম্বৰ ইটা বুলি সবতকৈ বেষ্ট ইটা হ'ল 1 নম্বৰ 1 নম্বৰটো মানে অকণমান প্লেইন থাকে আৰু ভাল ফুৰে লাষ্টৰটো 6 নম্বৰ একদম মানে নহয় একচুৱেলি আমাৰ ইয়াতে মানে ইটা ভাটা ভাষাবোৰ অকণমান বেলেগ বেলেগ আছে আগৰ পৰা যিটো চলি আছে আমি সেইটো চলাই আছোঁ আচলতে 1 নম্বৰ সকলোতকৈ টপ কোৱালিটি যদি ক'ব যোৱা যায় সেইটো হ'ল পিকেট ইটা বুলি কয় সেইটো অকণমান তেৰাতেৰি হয় সেই ইটাটো আৰু 2 নম্বৰ হ'ল তাৰপিছত নাম্বাৰ তাৰপিছত আহিল মিঠা তাৰপিছত আমি চাংগা মিঠা বুলি এটা আছে আমাৰ ঘৰত যে ইউজ কৰে সেইটো কোনটো ইটা হয় মানে চাওক আপুনি ঘৰত কেনেকুৱা ধৰণৰ ইউজ কৰে সেইটোতো সকলোৰে বেলেগ বেলেগ হয় গোটেইখিনি আমাৰ বিক্ৰী হয় কিন্তু আমি সাধাৰণতে 1 নম্বৰ ইটা যিটো কয় মানে ঘৰত যদি ইউজ কৰিব হয় ভাল ইটা কি মানে বেষ্ট ইটা কিন্তু যদি মাটিৰ তলত আপোনালোকে কৰিব বিচাৰে তেতিয়াহ'লে আপোনাৰ পিকেট ইটা আৰু মাটিৰ ওপৰত যিখিনি আছে সেইটো 1 নম্বৰ ইটা সেইটো ইটা বিল্ডিঙতো 1 নম্বৰ ইটা ইউজ হয় হয় বিল্ডিঙতো সাধাৰণতে 1 নম্বৰ ইটা ইউজ হয় আৰু মিঠা ইটাবোৰ নলা নৰ্দমা এইবোৰ বনোৱা এইখিনি দেখিলে লেঙা বুলি কয় ফটোৰ বাটি দামবিলাক কেনেকৈ থাকে চব ৰেটবিলাক চব জেগাত একে থাকেনে দামবিলাক ঠাই বিশেষে দাম বেলেগ বেলেগ হয় এতিয়া ধৰক আপোনাক মই যদি মোৰ ডিষ্টেঞ্চটো কেনেকুৱা হ'ব ডিষ্টেঞ্চৰ ওপৰত মেজৰ হ'ব এনে দামটো কৈ দিয়ক এতিয়া ধৰক মোৰ ইয়াৰ পৰা আমি 20 কিলোমিটাৰৰ ভিতৰত আমি 21,000 টকা লৈ দিওঁ মানে এক ট্ৰাকত কিমান আপোনাৰ 2500 পিচ থাকে 2500 পিচ থাকে অ'কে ডিষ্টেঞ্চ বাঢ়ি গ'লে অলপমান ৰেটটো বাঢ়ি যাব যদি ডিষ্টেঞ্চটো বেছি হৈ যায় তেতিয়াহ'লে সেইটো মানে অকণমানটো দাম বাঢ়িব তেলৰ দাম বাঢ়ি সেনেকৈ ঠিক আছে দাদা ধুনীয়াকৈ বুজাই দিলে বহুত বেছি ভাল লাগিল থেংক ইউ ছ' মাছ দাদা লগ পাই বহুত বেছি ভাল লাগিল থেংক ইউ ছ' মাছ মোৰ চাই থকা মানুহ যদি কাৰোবাৰ ঘৰত মানে ইটা চিটা যদি লগা হয় গুৱাহাটীৰ বা এইখিনি আছে বাজে সেইকাৰণে কণ্টেক্ট কৰিব এণ্টাৰ গুৱাহাটীত আপোনালোকে পাব আৰু আমাৰ বহু ছাপ্লায়াৰ আছে এনেকুৱা এইটো ভিডিঅ'টো এটাকে কৰি যদি ভিডিঅ' চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব আৰু যদি ইটা লাগে ৰেচিপশ্যনৰ নম্বৰ আছে আপোনালোকে কণ্টেক্ট কৰি সুধিব পাৰে প্ৰমোশ্যন নহয় আৰু শেষ কৰোঁ ভিডিঅ'টো ন শেষ কৰোঁ লগ পাব টাটা বাই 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 একদম পথাৰ ইফালে চাওক বাই বাই থেংক ইউ ছ' মাছ ভিডিঅ'টো চোৱাৰ বাবে ইয়াৰ নেক্সট ভিডিঅ'টো ধামাকাদাৰ হ'ব কাৰণ এতিয়া ৰাতি আমি এটা খাই আছোঁ ভেলাঘৰ এইপিনে মাংস বনি আছে এইফালে ভেলাঘৰ আছে পিছফালে আৰু আমি এতিয়া যাম খৰি চুৰ কৰিব কাৰণ মই ফাৰ্ষ্ট টাইম খৰি চুৰ কৰিব গৈ আছোঁ আৰু খৰি চুৰ কৰা ভ্লগ বনাম নেক্সট ভিডিঅ'টো ধামাকাদাৰ হ'ব